অসমীয়াৰ বাপতি সাহোন, হেঁপাহৰ ৰঙালী বিহু প্ৰাক মুহূৰ্তত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে বিহু বিষয়ক কৰ্মশালা। বিগত বৰ্ষসমূহৰ নিচিনাকৈ এইবাৰো পশ্চিমবংগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বামুণ্ডী শাখা ছাত্ৰ সন্থাৰ সহযোগত বামুণ্ডী উচ্চ মাধ্যমিক বিদ্যালয় প্ৰাংগণত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। এই কৰ্মশালাৰ শুভ উদ্বোধন কৰে খ্যাতনামা অভিনেত্ৰী জানমণি খ্যাত শ্যামন্তিকা শৰ্মাই। ভাল লাগিছে আৰু বামুণ্ডীত মই আগতেও আহিছোঁ, হয়তো আপোনালোকৰ মনত আছে চাগে। মই হেঙুল থিয়েটাৰ যোগেৰে নেকি 2015-16 সেইখিনি মানৰ সময়ত আহিছিলোঁ বামুণ্ডীলৈ নাটক কৰিবলৈ। বামুণ্ডীৰ পৰা আদিল আহমেদৰ ৰিপৰ্ট, হাজোৰ খবৰ। পশ্চিমবংগৰ আঞ্চলিক ছাত্ৰ সন্থাই প্ৰত্যেক বছৰে বামুণ্ডী হাইস্কুল প্ৰাংগণত বিভিন্ন কৰ্মশালা আয়োজন কৰি আহিছোঁ আৰু এইবেলিও আমি ছাত্ৰ সন্থাই বামুণ্ডী হাইস্কুল প্ৰাংগণত বিভিন্ন কৰ্মশালা আয়োজন কৰিছোঁ। ইয়াত প্ৰায় 200ৰো অধিক ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে আৰু আজিৰ এই অনুষ্ঠানটিয়ে আমাৰ উদ্বোধন কৰিছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ মহামায়ী অভিনেত্ৰী, আমাৰ জানমণি ক্ষেত্ৰ শ্যামন্তিকা শৰ্মা বাইদেউ ডাঙৰীয়ানী, আমাৰ অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা ইয়াত আমাৰ বিভিন্ন কৰ্মশালা প্ৰশিক্ষণ দিয়া হ'ব আৰু ইয়াত আপোনালোকে দেখিছে ৰাইজৰ স্বতঃস্ফূৰ্ত আমাক সঁহাৰি জনাইছে আৰু আমাৰ ছাত্ৰ সন্থাই অকল ইয়াতে নহয় গোটেই অসমতে আমি বিভিন্ন কৰ্মশালা আয়োজন কৰিছোঁ। কাৰণ আমি ছাত্ৰ সন্থাই অনুভৱ কৰিছোঁ যে অসমীয়া জাতিৰ প্ৰাণৰ প্ৰাণ ৰঙালী বিহু, ৰঙালী বিহুৰ যি মাদকতা, এই মাদকতা ক'ৰবাত নহয় ক'ৰবাত হ্ৰাস হৈ গৈছে আৰু এই ৰঙালী বিহুক আমি জীয়াই ৰাখিবলৈ, নৱপ্ৰজন্মক বিহুৰ লগত চিনাকি কৰি দিবলৈ আমি এই বিভিন্ন কৰ্মশালা অসমৰ চুটিয়াখনে আয়োজন কৰিছোঁ আৰু এইবেলিও আমি ছাত্ৰ সন্থাই এই বামুণ্ডীত অনুষ্ঠিত কৰিছোঁ। আপোনালোক সকলোকে আমি সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ। আজি 5 বছৰ আগৰ পৰা আমি এই বিহু কৰ্মশালাতে আয়োজন কৰি আহিছোঁ। আজি আমি 5 বছৰ ধৰি দিছোঁ আৰু আজি আমাৰ প্ৰথম দিন উদ্বোধনী অনুষ্ঠানত আমাৰ মহামায়ী অভিনেত্ৰী শ্যামন্তিকা শৰ্মা বাইদেউ আমাৰ এই অনুষ্ঠানটো আৰম্ভ কৰিছে বিদ্যাগাঁৱত আৰু আপোনালোকে দেখিছে ইয়াত বহুত আমি পুনৰ কৰ্মশালা আৰম্ভ কৰাৰ আগতে আমাৰ মাজত উপস্থিত থকা ইয়াত আমাৰ আজিৰ এই অনুষ্ঠানৰ মুখ্য অতিথি সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসক তেখেতৰ বহুমূলীয়া মন্তব্য ৰাখিবলৈ মই অনুৰোধ জনাইছোঁ।